पलिटिक्स नकबा बंधुर पीछत मैं पलिटिक्स नको भाष्य जुबिन गार्गर नतुन राजनैतिक दल गठन सन्दर्भ प्रतिक्रिया प्रकाश कर जुबिन गार्गे कर्म आंदोलन समानक सी ए ए आंदोलन चलाई जो प्रतिश्रुति जुबिन गार्गर मंगलबारे पशुधन और हाँ कूकुरा निगम कार्यालय सपत्नीक उपस्थित हल जुबिन गार्ग पशुधन निगम आत्मनिर्भर अंश हल शिल्पी जुबिन गार्ग पथारो आमार बजारो आमार अभियानर अंश हल जुबिन गार्ग राजपथर आंदोलन नहय एबार जुबिनर कर्म संस्कृतिर आंदोलन दुखन मडेल फार्म खोलार परिकल्पना करिसे जुबिन गार्गे प्रोजेक्ट आरम्भ करिसो सकले गम पाइछे बृंदावन सुपारमार्ट बुलि आमार मेन उद्देश्य हल थिंक लोकल बी ग्लोबल कथा तेनेकुवा যে আমি আমার যেখিনি আমার বস্তু আছে আমার উৎপাদন আছে সামগ্রী আছে আমার সেইখিনি কেনকে আমি ইউজ করে পেলে আমি নিজে আত্মনির্ভরশীল হব পারো আমার যুব প্রজন্ম যখন লড়ি আছে বহুত লড়ি এটা মোক খবর লো আছে মেসেজ দিয়ে আছে কিদিন দাদা কোবাদ কামত ভরাই দিয়ক কিবাটা করক সো কি ধরনের আমি সম্মিলিতভাবে একটা প্রচেষ্টার এই লড়িবিলাক আমি আত্মনির্ভরশীল করে তুলব পারো কেনকে কামত লগাবো পারো তেওঁলোক যাতে ভালকে চলি থাকে তেওঁলোকে তো আমি যদি আগবাঢ়ি আহোঁ আমাৰ লচিবিলাক আগবাঢ়ি আহে নিজৰ সামৰ্থ্যৰ অনুযায়ী নিজৰ ওচৰত যিখিনি বস্তু আছে সেইখিনি যদি ইউজ কৰে সুন্দৰকৈ মই ভাবোঁ আৰু অদূৰ ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালী খুব সুন্দৰকৈ নিজকে এষ্টাব্লিছ কৰিব পাৰিব সেইটো আমাৰ উদ্দেশ্য আৰু বৃন্দাবন ছুপাৰ মাৰ্টৰ আণ্ডাৰত আমি বিভিন্ন স্থানত অলৰেডি আমি ছাৰ্ভে আৰম্ভ কৰিছোঁ মানুহৰ লগত কথা পাতিছোঁ ল'ৰা ছোৱালী বিভিন্ন ল'ৰা ছোৱালী কৰ্মসংস্থানৰ বাবে আমি চেষ্টা চলাইছোঁ নৱেম্বৰৰ পৰা আমি ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ গোটেই প্ৰজেক্টটো মই বিচাৰোঁ যে আমাৰ এই গোটেই মহান উদ্দেশ্যটোত সকলো ল'ৰা ছোৱালী আমাৰ লগত অংশীদাৰ হওক।